আছে বহু গণ্যমান্য জ্যেষ্ঠ ব্যক্তিসকলক এই মঞ্চৰ পৰাই মই তেওঁলোকলৈ সেৱা যাচিছোঁ। লগতে প্ৰথমে মই অতি শ্ৰদ্ধা জনাইছোঁ মোৰ অতি মৰমৰ বৰদেউতা নামৰূপৰ নৱকুমাৰ বৰা DSP। গতিকে আমাৰ মৰমৰ বৰদেউতাৰ বাবে ডাঙৰকৈ হাত চাপৰিটা হ'লে খুব ভাল লাগিব, যিহেতু মোৰ প্ৰত্যেক সময়তে সংগীতৰ ক্ষেত্ৰত বহু লগ দি আহিছে। দ্বিতীয়তে মই সেৱা জনাব বিচাৰিছোঁ মোৰ আন এজন অতি শ্ৰদ্ধাৰ বৰদেউতা দিনেশ সোণোৱাল বৰদেউতা। দিনেশ সোণোৱাল বৰদেউতাৰ বাবে ডাঙৰকৈ সকলোৱে হাত চাপৰিটা খুব ভাল লাগিব। তেওঁ প্ৰতিজন শিল্পীক বহুত সহায় সহযোগিতা আগবঢ়াই আহিছে প্ৰতি ক্ষেত্ৰতে, ঠিক আছে। আৰু লগতে আমাৰ আয়োজক সমিতিৰ সমূহ কৰ্মকৰ্তাৰ লগতে ৰণ্টুদা ভদ্ৰদা সকলোৰে বাবে ডাঙৰকৈ হাত চাপৰিটা হ'লে খুব ভাল লাগিব। ইমান এখন সুন্দৰ অনুষ্ঠান তেওঁলোকে আয়োজন কৰিছে, ধন্যবাদ। এইবছৰ মোৰ এটি গীত ৰাইজে খুব মৰম দিছিল, গীতটি আমাৰ ছোৱালীবোৰে শুনিছে নাই? ছোৱালী আছে নাই বাৰু নামৰূপৰ? আৰু ডেকাসকল বৰিয়া, ঠিক আছে, মই অকণমান গাই চাইছোঁ, আপোনালোকে শুনিছে নাই সকলোৱে জনাব দেই। ভাল লাগিব, হয়নে?